মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ হেৰ আই এম প্ৰসনজিৎ টুডে আই এম গোৱিং টু ষ্টাৰ্ট লেচন এইট ক্লাছ এইট চন্দ্ৰপ্ৰভা শইকীয়ানী আই হেভ অলৰেডি ডিছকছ দ লেচন টুডে আই এম গোৱিংগ টু ডিছকছ দা কুৱেশ্যন এনচাৰ্ছ লেটাষ্ট বিগিন লেটাছ ষ্টাৰ্ট দ্য এক্টিভিটিছ নাম্বাৰ ওৱান এন্সাৰ দ্য ফলয়িং কুৱেশ্যনছ ফ্ৰম দ্য লেচন টু চেক ইউৰ কম্প্লেহেনশ্যন তাৰমানে তোমালোকে ইতিমধ্যে পাৰ্টটো পঢ়িলা আৰু জানিলা এতিয়া তোমালোকৰ বুথ পৰীক্ষা কৰিবলৈ তলৰ কিছুমান প্ৰশ্ন দিয়া হ'ল এইবিলাকৰ উত্তৰ কৰিব লাগে লেটাছ বিগিন কুৱেশ্যন নম্বৰ এ হু ৱাজ চন্দ্ৰপ্ৰভা শইকীয়ানী তাৰমানে চন্দ্ৰপ্ৰভা শইকীয়ানী কোন আছিল ইয়াৰ উত্তৰটো হ'ব এন্সাৰ চন্দ্ৰপ্ৰভা শইকীয়ানী ৱাজ এন এছামিজ ফ্ৰীডম ফাইটাৰ ৰাইটাৰ এণ্ড ছ'চিয়েল ৰিফৰ্মাৰ চি ৱাজ কনচিডাৰ্ড টু বি দা পায়নাৰ অৱ দ্য ফেমিনিষ্ট মুভমেণ্ট ইন আশ্ৰম তাৰমানে চন্দ্ৰপ্ৰভা শইকীয়ানী অসমৰ এজন মুক্তিযুঁজাৰু লেখিকা আৰু সমাজ সংস্কাৰক আছিল তেওঁ অসমৰ মহিলাসকলৰ আন্দোলনৰ অগ্ৰণী নেতৃত্ব দিছিল বি হোৱাৰ ডিট চন্দ্ৰপ্ৰভা ডো টু এডুকেট দ্য গাৰ্লছ অফ আৰ ভিলেজ চন্দ্ৰপ্ৰভাই গাঁৱৰ ছোৱালীবোৰক শিক্ষা দিবলৈ কি কৰিছিল আনচাৰ হেন চন্দ্ৰপ্ৰভা ৱাজ ষ্টাৰ্ডিং ইন স্কুল চি গেডাৰ্ড আদাৰ গাৰ্লছ অফ আৰ ভিলেজ এণ্ড টেম হোৱাট শ্বি লাৰ্ণ এট স্কুল চন্দ্ৰপ্ৰভা যেতিয়া বিদ্যালয়ত পঢ়িছিলে তেতিয়া তেওঁ গাঁৱৰ ছোৱালীবোৰক গোটাই লৈ নিজে স্কুলত শিকা কথাবোৰ শিকাইছিল নাম্বাৰ থ্ৰী হুইচ টু ইনচিডেণ্টছ শ্ব' আছ হাউ চন্দ্ৰপ্ৰভা ফৰ্ট ফৰ দ্য ৰাইটছ অফ গাৰ্লছ কোন দুটা ঘটনাই দেখুৱায় যে চন্দ্ৰপ্ৰভাই ছোৱালীবোৰৰ অধিকাৰৰ বাবে যুঁজিছিল আনচাৰ দ্য টু ইনচিডেণ্টছ আৰ এছ ফ'লোছ ওৱান ইন দ'জ ডেজ গাৰ্লছ ৱেৰেণ্ট এডমিটেড ইন টু দ্য হষ্টেল আনলেছ দে আৰ কনভাৰ্টেড টু ক্ৰীষ্টিয়ানিটি চন্দ্ৰপ্ৰভা Compelled the school authorities to allow girls of all religions to avail the hostel facilities. Number two, there was a custom in Assam in those days that women had to sit up behind a bamboo screen in public meetings. She uprooted the system of bamboo screen. প্লেছ বিটুইন মেন এণ্ড ওমেন ইন পাব্লিক মিটিংছ দি অন হোৱাট অ'কেছন ডিট চন্দ্ৰপ্ৰভা শইকীয়ানী ইনস্পায়াৰ ওমেন টু কাম আউট ফ্ৰম বিহাইণ্ড দ্য বেম্বু স্ক্ৰীণ চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কোন উপলক্ষত তিৰোতাবোৰক বাঁহৰ পদাৰ পৰা ওলাই আহিবলৈ প্ৰেৰণা যোগাইছিল Answer. In the Assam Saita Sabha session in 1925, at Nagaon, Chandraprabha Hoikani delivered a very powerful speech and inspired women to come out from behind the bamboo screen. E. What steps did Chandraprabha take to eliminate the caste system? জাতিবেদ প্ৰথা আঁতৰোৱাৰ বাবে চন্দ্ৰপ্ৰভাই কি পদক্ষেপ লৈছিল আনচাৰ চন্দ্ৰপ্ৰভা ৱাজ গ্ৰেটলি এফেক্টেড বাই দ্য ডিপ ৰোটেড কাষ্ট চিষ্টেম ইন ইণ্ডিয়া এজ ৱেল এজ হাৰ অ'ন ষ্টেট আছাম চি ৱানটেড টু এবলিছ চাছ কাইণ্ড অফ ৰোলছ ইন ছ'চাইটি চ' চি ফৰ্ড ফৰ দ্য এণ্ট্ৰি অৱ এভৰি ওৱান ইৰেছপেক্টিভ অফ কাষ্ট জেণ্ডাৰ এণ্ড ক্লাছ ইন টু দ্য ফেমাছ হায়গ্ৰীবা মাধৱ টেম্প'ল এট হাজো এপ হোৱাট ৱাজ চন্দ্ৰপ্ৰভা শইকীয়ানীজ ৰোল ইন দ্য ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া ভাৰতীয় স্বাধীনতা সংগ্ৰামত চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ভূমিকা কি আছিল আনচাৰ চন্দ্ৰবাবা ৱাজ গ্ৰেটলি ইনস্পায়াৰ্ড বাই মহাত্মা গান্ধী ফ্ৰীডম মুভমেণ্ট ছ' চি টুক এক্টিভ পাৰ্ট ইন ইণ্ডিয়াজ ফ্ৰীডম মুভমেণ্ট শ্বি স্প্ৰেড দ্য মেছেজ অফ খাদী বয়কট অফ ফৰেন ক্ল'চ ৰিমোভেল অফ আনটাচেবিলিটি বেনিং অফ অফিয়াম এণ্ড আদাৰ ছ'চিয়েল ইভেন্ছ টু দ্য পিপুল লেটাছ ফ'কাছন কুৱেশ্যন নম্বৰ টু ৱৰ্ক ইন পেয়াৰ্চ এণ্ড কমপ্লিট দ্য ফলিং চেণ্টেঞ্চেছ উইথ ইনফৰমেশ্যন ফ্ৰম দ্য লেচন এই প্ৰশ্নটোত আমাক সুধিছে যে দল পাতি কাম কৰিবলৈ আৰু পাঠৰ পৰা তথ্যলৈ তলৰ খালী ঠাইবোৰ পূৰ কৰিবলৈ কৈছে তোমালোকক আহাচোন আমি কৰোঁ এ এট এ টাইম হোৱাইন ছ'চাইটি ডিড নট এলাউ য়ং গাৰ্লছ টু ষ্টেপ আউট অফ হোম চি ফৰ্ট ইয়াত কি হ'ব টু মেক ফৰ্মেল এডুকেশ্যন এভেইলেবল ফৰ গাৰ্লছ তাৰমানে আমি খালী ঠাইটোত সেইকেইটা Words. B. In those days, girls' schools did not exist. So, Chandraprabha went to the boys' school and after school, she taught other girls in her village what she learned at school. চি চন্দ্ৰপ্ৰভা এণ্ড হাৰ ছিষ্টাৰ এৱাৰ্ডেড ইয়াত হ'ব এ স্কলাৰশ্বিপ টু ষ্টাডি ইন নগাঁও মিছন স্কুল এইকেইটা ৱাৰ্ডছ আমি ইয়াত বঢ়াব লাগে ডি ইন অৰ্ডাৰ টু এলিমিনেট দ্য ইভেণ্টছ অফ দা কাষ্ট চিষ্টেম চন্দ্ৰবাবা ফৰ্ট ফৰ দ্য এণ্ট্ৰি অফ কিভৰিয়ান ইস্পেক্টিভ অফ কাষ্ট জেণ্ডাৰ এণ্ড ক্লাছ ইণ্টু দ্য ফেমাছ হয়গ্ৰীব মাধৱ টেম্পল এট হাজু ই বিং ইন্সপায়ার্ড বাই মহাত্মা গান্ধী চন্দ্রপ্রভা এই খালি ঠাইত কি হব জয়েন দ্য ফ্রিডম মুভমেন্ট অফ ইন্ডিয়া এন্ড সি স্প্রেড দ্য মেসেস অফ খাদি বয়কট অফ ফরে ক্লথস রিমোভেল অফ আনটাচেবিলিটি বেনিং অফ অফিয়াম এন্ড আদার সোশিয়াল ইভেন্টস টু দ্য পিপুল মাই ডিয়ার স্টুডেন্টস আজি আমি এক্টিভিটিছ ওৱানৰ এৰ পৰা এপলৈকে আৰু টুৰ এৰ পৰা ইলৈকে প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ ইয়াৰ পৰৱৰ্তী ক্লাছত মই বাকী থকা বা ৰৈ যোৱা প্ৰশ্নোত্তৰবিলাক আলোচনা কৰিম তোমালোকে চাই থাকিবা থেংক ইউ চন্দ্ৰপ্ৰভা শইকীয়ানী পাৰ্টটোৰ আলোচনা কৰা দুটা ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে যদি প্ৰয়োজন হয় চাই ল'বা